গৰমত আমি সৌ গছজোপাৰ তলতে বহি জিৰণি লওঁগৈ গলা। তাতে বহি লৈ সকলো কথা কম। ব'লা মামা। এইখিনিকে চকীখন পাৰি বহি লোৱা। বৰ ধুনীয়া বতাহ মাৰি আছে। মই কি কম বুলি কৈছিলো? মামা, তুমি ইমান পাহৰা নে আমি খোৱা খাদ্যৰ বিষয়ে কম বুলি কৈছিলা আকৌ? এৰো, বুঢ়া হলো যে অলপ পাহৰোৱে আজিকালি। বাৰু কোৱাচোন, আমি খোৱা খাদ্যবোৰ ক'ৰ পৰা পাওঁ? ইহ, সেইটো নাজানানে? বজাৰৰ পৰা আনে আকৌ। তুমিও ঠিকেই কৈছা। পিছে বজাৰত বেচিবলৈ বস্তুবোৰ ক'ৰ পৰা আনে ভাবি চাইছানে কেতিয়াবা? বাৰু কোৱাচোন, আজি ভাত কিহেৰে খালা? ভাত দাইল মাছৰ আঞ্জা আৰু কচু পাতত দিয়া। এতিয়া কোৱা, ভাত বনাওঁতে মায়ে কি কি উপকৰণ দিছিলে? চাউল আৰু পানী। দাইল বনাওঁতে? দাইল আৰু পানী। আৰু কিবা দিছিল নেকি, ভালকে ভাবা। নিমখ, হালধি আৰু মিঠাতেল দিছিল। এতিয়াহে সম্পূৰ্ণ হৈছে। মাছৰ আঞ্জা বনাওঁতে কি কি দিছিল নকলাইচোন? মাছ, জিকা, আলু, বিলাহী, নিমখ, হালধি আৰু তেল। এইয়া এতিয়া দেখিলানে, উপকৰণ বেলেগ বেলেগ হ'লে ব্যঞ্জনো বেলেগ বেলেগ হয়। আৰু কিছুমান ব্যঞ্জনত কিছুমান উপকৰণ একেই থাকে, যেনে নিমখ আৰু তেল। বাহ, বৰ সোনকালে ধৰিব পাৰিলা দেই। এই যে খাদ্যৰ উপকৰণসমূহ, এইবোৰ আমি বিভিন্ন শস্য বা অন্য কিছুমান প্ৰাণীৰ পৰা পাওঁ। যেনে চাউল পাওঁ ধান গছৰ পৰা, আটা পাওঁ ঘেঁহুৰ পৰা, আৰু তেনেদৰে জিকা, আলু, লাও, কোমোৰা আদিবোৰ বিভিন্ন শস্যৰ পৰা পাওঁ। ঠিক তেনেকৈ মাছ, মাংস আদি খাদ্যসমূহ প্ৰাণীৰ পৰা পাওঁ। প্ৰাণীৰ পৰা আৰু আমি কি কি পাওঁ বাৰু? গাখীৰ আৰু কণী, হয়নে নহয়? হয় হয়, একেবাৰে শুদ্ধ কথা কৈছা। এতিয়া মই তোমাক কেইবিধমান খাদ্য সামগ্ৰী বা ব্যঞ্জনৰ নাম কওঁ। তুমি তাৰ উপকৰণসমূহ আৰু ক'ৰ পৰা পায় সেইটো ক'ব লাগিব, হ'বনে? ঠিক আছে, তুমি সোধা। কোৱা, পায়স। পায়স বনাওঁতে লাগিব গাখীৰ, চাউল, চেনি আৰু বাদাম। গাখীৰ ক'ৰ পৰা পাওঁ? গৰু আৰু ম'হৰ পৰা। আৰু চাউল, চেনি, বাদাম? উদ্ভিদৰ পৰা। ভেৰি গুড, আমাৰ মৌজনীয়ে দেখোন বহুত কথা জানে। পাৰিমতো আকৌ, মামা শিকালে নোৱাৰিম কিয়? আকৌ কোৱা, তিল পিঠা বনাওঁতে কি কি লাগিব? তিল পিঠা বনাওঁতে লাগিব চাউল, গুড় আৰু চেনি। কিয়, তিল নালাগিব জানো? আৰু এই সকলোবিলাক আমি ক'ৰ পৰা পাওঁ? উদ্ভিদৰ পৰা। চাবাচ। আৰু এটা কথা নহয়, আজিতো তুমি কচু পাতত দিয়া খালো বুলি কৈছিলা। খাইছিলো। পিছে কচুজোপালৈ মনত পেলাই কোৱাচোন, মায়ে পাতত দিওঁতে কচু গছক কোন অংশ পাতত দিছিল? মামাই যে কি কথাবোৰ সুধি থাকা, কচুৰ কোমলীয়া আগবোৰ আকৌ। এটা কথা জানানে বাৰু, আমি এই যে কচু গছজোপা, তাৰ ডাল, পাত আৰু শিপা প্ৰতিটো অংশই খাদ্য হিচাপে খাওঁ। কি, কচুৰ ডাল আৰু পাত বাৰু খাইছো, কিন্তু শিপা কেতিয়া খাইছো? কিয়, কচুগুটি নাই খোৱা, সেইটোৱেতো হ'ল কচুৰ শিপাৰ অংশ। মই কচুগুটি খাই বিৰাট ভাল পাওঁ। মায়ে দাইলত দিওঁতে সদায় মোলে এটা বেছিকৈ কচুগুটি দিয়ে। মায়ে তোমাক ভাল পায় আকৌ, সেয়ে বেছিকৈ দিয়ে। মামা, মামা, কচুৰ নিচিনা আৰু কি কি উদ্ভিদ আছে বাৰু যাৰ গোটেই অংশ আমি খাব পাৰোঁ?
তেনেকুৱা বহুতো উদ্ভিদ আছে যাৰ সকলো নহলেও বহুকেইটা অংশ আমি খাব পাৰোঁ। যেনে সৰিয়হ গছৰ গুটিটোৰ পৰা আমি মিঠাতেল পাওঁ আৰু পাতবোৰ শাক হিচাপে খাওঁ। আকৌ কলগছৰ ফলটো আমি পকিলে খাওঁ আৰু গছজোপা পুলি হৈ থাকোঁতে পচলা কৰি খাওঁ আৰু ডিলটো আঞ্জা বনাই খাওঁ। তাৰ উপৰিও কলগছৰ পাত পটুৱাসমূহো বিয়া সবাহত আমি ব্যৱহাৰ কৰোঁ। আৰু তেনেকুৱা কি কি উদ্ভিদ আছে সেইটো মই নকওঁ, তুমি আজি নিজেই ভাবিবা আৰু কাইলৈ মোক ক'বা, হ'বনে? ঠিক আছে মামা। মামা এটা কথা কোৱাচোন, আমি খোৱা খাদ্যবোৰ কুকুৰ মেকুৰী গৰু ছাগলী আদিয়ে খাইনে? আমাৰ থাকি যোৱা ভাতবোৰ মায়ে সদায় মেকুৰীজনীকহে দিয়ে খাবলৈ, গৰুকেইটাক কেতিয়াও নিদিয়ে। বাহ মো, তুমিও দেখোন বহুত কথা লক্ষ্য কৰি থাকা। শুনা কৈছো, বেলেগ বেলেগ প্ৰাণীৰ খাদ্যভ্যাসো সদায় বেলেগ বেলেগ হয়। কিছুমান প্ৰাণী আছে যি কেৱল তৃণ বা উদ্ভিদজাতীয় সামগ্ৰীহে খায়, সেইবোৰক কোৱা হয় তৃণভোজী প্ৰাণী, যেনে গৰু ছাগলী মহ ইত্যাদি। আকৌ কিছুমান প্ৰাণী আছে যি সদায় অন্য প্ৰাণীহে খায় বা অন্য প্ৰাণীক খাদ্য হিচাপে গ্ৰহণ কৰে, সেইবিলাকক কোৱা হয় মাংসভোজী প্ৰাণী, যেনে বাঘ সিংহ আদি, নহয়নে? হয়, তুমি বাঘ সিংহ দেখিছা জানো? সিদিনা টিভিত দেউতাই দেখুৱাইছিল বাঘ এটাই হৰিণা এটাক খেদি খেদি ধৰি খাইছিল। সেইবিলাকেই হ'ল মাংসভোজী প্ৰাণী। মামা তেন্তে আমি মানুহবোৰ কোন বিধত পৰিম? আমিতো উদ্ভিদজাত আৰু প্ৰাণীজাত সকলো সামগ্ৰী খাওঁ। সুন্দৰ প্ৰশ্ন। তাৰ বাবে আৰু এটা শ্ৰেণী আছে, সেইটো হ'ল সৰ্বভোজী। যিবিলাক প্ৰাণীয়ে উদ্ভিদজাত আৰু প্ৰাণীজাত সকলো সামগ্ৰী খায় সেইবোৰক সৰ্বভোজী বোলে, যেনে মানুহ কুকুৰ কাউৰী ইত্যাদি। মামা তুমি বাৰু প্ৰাণীবোৰৰ কোনে কি খায় ক'লা, উদ্ভিদবোৰে কোনে খায় নেকি? সেইটো ক'ব লাগিব নেকি? লাগিব, তুমি ইমান সুন্দৰকৈ বুজাই দিয়া মোৰ চব মনত ৰৈ যায়। যোৱা মোক মায়ে মাতিছে, এতিয়া শুই লোৱাগৈ। উদ্ভিদে কি খায় কেনেকৈ খায় মই কাইলৈ তোমাক ক'ম, হ'বনে?